হয় জগৎগুরু শ্রীমন্ত শঙ্করদেবর 575তম যে জন্মজয়ন্তী জন্মজয়ন্তী উপলক্ষে গোসাইগাঁও ছাতা সত্রর উদ্যোগত আজি গোসাইগাঁও সর্বপ্রথমবারের বাবে অসমবঙ্গ হিমন্তবর্তী অঞ্চল গোসাইগাঁও যে ভাওনা প্রদর্শন করা হয়েছে এই বিষয়ে আমি কথা পাতি বিচারিম ভাওনা যে পরিচালনা করেছে পরিচালকগী আমার লগত আছে দাদা আপনার পরিচয় হয় মোর নাম মৃদুল দত্ত মই হয় মাজুলীত হয় মই তামাৰহাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বিহু শিক্ষক আমাক এই জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ শাখা সত্ৰ গোসাইগাঁও আমাক নিমন্ত্ৰণ জনাইছিল আমাৰ ভাওনা নাটক শকুনি পৰিৱেশ নাটক পৰিৱেশন কৰিবৰ বাবে এতিয়া আমাৰ নাটক চলি আছে ভগৱানৰ কিবা ভালে কুশলে আমি পাৰ কৰিছোঁ আৰু চাওঁ আৰু অলপ সময় আছে ভগৱানে যেন ভালে কুশলে পাৰ কৰে আমাক আমাৰ ইয়াতে আছে আপোনাৰ মৌটুঘৰ মাজুলী আৰু বিশ্বনাথ চাৰিআলি শিৱসাগৰ দৰং তামাৰহাট গোসাইগাঁও এনেকৈ ধৰি আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰ আমাৰ শিল্পীৰ লগত আছে কথা ক'বলৈ গ'লে একেবাৰে উজনি অসমৰ পৰা আহি নামনি অসমৰ একেবাৰে শেষ প্ৰান্তত আপোনালোকে ভাওনা প্ৰদৰ্শন কৰিছে গুৰুজনাৰ পানীত ইয়াত বিলাইছে কি ক'ব হয় আমি গুৰুজনাৰ যি আমাৰ অসমীয়া সমাজলৈ অৱদান ভাওনা সংস্কৃতি আমি ধৰি ৰাখিব চেষ্টা কৰিছোঁ আজি মোৰ কুকুৰাজাৰ এইখন ভাওনা ধৰি মোৰ পঞ্চমখন ভাওনা মই আগতে ইয়াৰ আগত চাৰিবাৰ ছত্ৰচাল সত্ৰ দিনকাটা ডিংডিঙা শ্ৰীনগৰ সত্ৰ মানকাছৰ পৰা মই ভাওনা প্ৰদৰ্শন কৰিছিলোঁ শকুনি প্ৰতিশোধ চেষ্টা কৰিছোঁ গুৰুজনাৰ যি অনবদ্য কৃষ্টি ভাওনা আমি সমাজৰ আগত যেনেকৈ আমি আগুৱাই লৈ যাব পাৰোঁ সেইটো চেষ্টা কৰিছোঁ হয় ধন্যবাদ থাকিল হয় আমি এটা কথা ক'ব লাগিব যে শকুনিৰ প্ৰতিশোধ আৰু শকুনি প্ৰতিশোধৰ যি মূল চৰিত্ৰ সেই চৰিত্ৰত অভিনয় কৰিছোঁ অৰূপ নাথে আৰু তেখেতৰ লগত আমি কথা পাতিব বিচাৰিম তেখেতৰ যি অভিনয় সেই অভিনয় দক্ষতা সকলোৱে ভাল পাইছে কি ক'ব নমস্কাৰ খুব ভাল লাগিছে আনন্দিত হৈছোঁ মই ইয়াৰ পৰা ইয়াতে মই 8 বছৰ ধৰি মই ইয়াত ধুবুৰীত মই চাকৰি কৰ্মৰত হৈ আছিলোঁ কিন্তু ট্ৰেন্সফাৰ হৈ গ'লোঁ তথাপিও সকলো আমাৰ টেট শিক্ষকৰ যি আকৌ পুনৰবাৰ ভাওনা হোৱাৰ যি ব্যৱস্থাপনা হ'ল মই আকৌ আহি ইয়াত মই আকৌ আজি শকুনি ভাওটো দিবলৈ পাই মই সঁচাকৈ খুব আনন্দিত আৰু খুব ভাল লাগিছে কি ক'ব আমি অসমত আপুনি ভাওনা প্ৰদৰ্শন কৰিলে মূল চৰিত্ৰ আপুনি অভিনয় কৰিলে কেনেকুৱা লাগিল হয় এইটো আমাৰ উজনিৰ যিমান টেটৰ শিক্ষক আছিলে সেই সকলৰ এটা একাগ্ৰতাৰ প্ৰচেষ্টাত আমি সেই আজি এটা সুন্দৰ এটা মঞ্চস্থ কৰিবলৈ আমি হেৰি হৈছোঁ ইয়াতে আপোনাৰ শকুনিৰ প্ৰতিশোধ ইয়াত আমাৰ মই শকুনিৰ ভাওটো লৈছোঁ আৰু শিৱসাগৰৰ পৰা ছাৰ কেইজনমানে উজনিৰ যিমানকেইজন ছাৰে তেনেকৈ ভাও লৈছে বিভিন্ন ধৰণৰ চৰিত্ৰত আমি এটা কথা বুজাব বিচাৰিছোঁ ভাওনা সংস্কৃতিটোক অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে বিস্তাৰিত হ'ব লাগে আমাৰ ইয়াৰ পৰা সকলো ৰাইজ ইয়াৰ সৰু সৰু নতুন প্ৰজন্ম ইয়াৰ পৰা যাতে কিবা এটা শিকক কলা সংস্কৃতিৰ প্ৰতি আগ্ৰহী হৈ তোলক তাৰ একমাত্ৰ উদ্দেশ্যে আমি এই ধৰণে কাম কৰিবলৈ শুনা পাইছোঁ যে আপোনালোকে মেকআপ মেনৰ পৰা আপোনালোকে যে ড্ৰেছ বা সকলোখিনি আপোনালোকে উজনি অসমৰ পৰা লৈ আহিব লগা হয় মই মোৰ লগত দুজন ভাইটি আহিছে ৰুণ আৰু জুন তেওঁলোক বিশ্বনাথ চাৰিআলি তেওঁলোকে খুব ভাল মেকআপমেন তেওঁলোকৰ পৰা তেওঁলোকক মই লৈ আহিছিলোঁ আৰু আহি ইয়াত তেওঁলোকে ধুনীয়া সুন্দৰভাৱে মেকআপ প্ৰদৰ্শন কৰাইছে আৰু পোচাক পাতিও তেওঁলোকে লৈ আহিছে তেওঁলোকক মই মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ আপোনালোকৰ লগতে স্থানীয় কিছু শিল্পীয়ে আপোনালোকৰ লগত অভিনয় কৰিছে কেনেকুৱা হৈছে হয় তেওঁলোকৰ চেষ্টা আৰু তেওঁলোকৰ আগ্ৰহটো দেখি আমাৰ বেছি ভাল লাগিছে তেওঁলোকে যদিও অলপ ধৰণৰ কিছু ক্ষেত্ৰত অকণমান অসুবিধা হৈছে প্ৰনাউঞ্চিয়েশ্যনৰ ক্ষেত্ৰত বা বচনবোৰৰ হেৰি ক্ষেত্ৰত তথাপিও তেওঁলোকৰ আগ্ৰহটো দেখি আমাৰ খুব আনন্দিত তেওঁলোকক আমি আমাৰ ফালৰ পৰা বহুত ধন্যবাদ দিছোঁ কিবা
ক'ব নেকি এই অঞ্চলৰ মানুহখিনিৰ কাৰণে বা যি ভাওনা আজি বৰ্তমান সকলো যথেষ্ট সংখ্যক মানুহ ইয়াত আহিছে? হয়, ক'বলৈ এটাই আছে, এটা অনুৰোধ যাতে এইদৰে প্ৰতিটো বছৰে, এইবাৰ 575তম গুৰু জয়ন্তী পাতিছে সমগ্ৰ গোসাঁই গাঁৱৰ সত্ৰই, তো তেওঁলোকক মোৰ ফালৰ পৰা অশেষ কৃতজ্ঞতা ধন্যবাদ দিছোঁ। আৰু এনেদৰে প্ৰতিটো বছৰতেই গুৰুজনাৰ সংস্কৃতিটো বজাই ৰাখক তাৰে কামনা কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। ধন্যবাদ। ঠিক আছে, হয় আমাৰ লগত যি গোসাঁই গাঁও শাখা সত্ৰৰ আমাৰ লগত উপদেষ্টা আছে, তেখেতৰ লগত আমি কথা পাতিব বিচাৰিম। অলপ মানে আমাৰ খুব আনন্দৰ বিষয় যে আজি বতৰটো ভাল হ'ল আৰু এই ভাওনাখন আজি যে আমি ইয়াত অনুষ্ঠিত কৰিছোঁ, আমি তাৰ কাৰণে গৌৰৱান্বিত। কাৰণ কি, এনেকুৱা ভাওনা ইয়াত হোৱা নাছিল আৰু এইবাৰ প্ৰথম প্ৰচেষ্টা। আমি ভাবিছোঁ যে ইয়াৰ পিছত প্ৰতি বছৰে আমি যিকোনো হেৰিত আমাৰ উৎসৱত আমি এনেধৰণৰ ভাওনা আমি চলাই নিম। যথেষ্ট সংখ্যক মানুহ খুব আনন্দৰ কথা, কাৰণ কি আমি এই ভাওনাৰ কাৰণে আমি আগৰে পৰাই ব্যস্ত হৈ আছিলোঁ, গতিকে খুব আনন্দ লাগিছে আমাৰ। আপুনি ভাওনাত অভিনয় কৰিছে, প্ৰথমবাৰৰ অভিনয় কৰিছে, কেনেকুৱা অনুভৱ হৈছে? মই ভালে লাগিছে, মই মানে পিছত আপোনাৰ দৃশ্য আছে, তেখেতৰ দৃশ্য আছে, তেখেতে গুচি গ'ল। আচলতে আমি ক'ব লাগিব কোকৰাঝাৰৰ যি গোসাঁই গাঁও চহৰ, এই গোসাঁই গাঁও চহৰত এইবুলি সৰ্বপ্ৰথমবাৰৰ বাবে ভাওনা প্ৰদৰ্শন কৰা হৈছে আৰু ভাওনাক এইবুলি নাটক হিচাপে লোৱা হৈছে শকুনিৰ প্ৰতিশোধ। আৰু শকুনিৰ প্ৰতিশোধৰ যিকেইটা চৰিত্ৰ ইয়াত ৰূপায়ণ কৰা হৈছে, প্ৰতিটো চৰিত্ৰই ধুনীয়াকৈ ইয়াত অভিনয় কৰিছে বা স্থানীয় যি দৰ্শকসকল আছে, দৰ্শকসকলেও ভাল পাইছে। Thank you.